हेलो एवरीवन, वेलकम टू द वंडरफुल यूट्यूब चैनल। और आज लिशो ब्राइडल मिक्स सेटर जोड़ा विचार तो ब्राइडल मिक्स सेटर जोड़ा लिशो विभिन्न धरण कलर और भिडिओ तो एकदम शॉर्ट को देखा स्किप नक सब और मोर चैनल तो सब्सक्राइब और लाइक कर थोड़े नोटिफिकेशन समूह पा जा फेसबुक पेज चाहिए फलो और लाइक कर पटापट देरी नक भिडिओ स्टार्ट करूँ। आज प्रथम कपड़ जो देखा लो गल मेन सेटत आस मिक्स कपूर है मेन सेटत है रिहा आसो बहुते विचार तो देखाई दिलो तो यूर चादर मैं मिली देखा दीसूँ হোয়াইটত এনেকৈ ৰেড কালাৰৰ মিনা কৰি দিছে এনেকৈ কৰি হোয়াইটৰ ৰেড কালাৰ মিনা কৰা আছে আৰু গুটেইখনতে বুটা বুটা কৰা আছে চাওক গুটেইখনতে বুটা বুটা কৰা আছে প্ৰাইছটো মই স্ক্ৰীনত মেনশ্বন কৰি দিম আৰু যিসকলে লব বিচাৰিব এইকেইটা সাইড পাৰি হয় যিসকলে লব বিচাৰিব তেওঁলোকে স্ক্ৰীনত যিটো নাম্বাৰ জিলিকি আছে সেই নাম্বাৰটোত স্ক্ৰীনশ্বট পঠাই অনলাইন পে' কৰি লব পাৰিব এয়া চাওক এখন মেখেলা হয় মেখেলাখনো আহল বহল হ'ব আৰু লগত এটো ব্লাউজ পিছত স্লিপছত এনেকৈ কাম কৰা আছে আৰু ৰিহা আছে এখন ৰিহাখন এবিলাকৰ ইনেও ডাঙৰি থাকে অলপ চাদৰৰ দৰেও পিছত পিন্ধিব পৰা হয় এয়া চাওক ৰিহাখন এনেকৈ কৰি আছে আৰু এইযোৰ আপোনালোকে ধুনীয়াকৈ ল'ব পাৰিব তো নেক্সট কাপোৰযোৰ হৈ গ'ল এইযোৰ আৰু এটা কথা কওঁ আপোনালোকে যেতিয়া ভিডিঅ'টো চাব ভিডিঅ'টো আপোনালোকে অকণমান ব্ৰাইটনেছটো মোবাইলৰ ব্ৰাইটনেছটো বঢ়াই ল'ব বহুত যদি মই লাইট দিওঁ তেতিয়াহ'লে কাপোৰযোৰৰ কি যিখিনি কাম আছে সেইখিনি একেবাৰে নিজিলিকিব হোৱাইট হোৱাইট হৈ যাব তো সেইকাৰণে মই অকণমান কম লাইট দি ভিডিঅ'টো বনাব লাগে কাৰণ কাপোৰযোৰ ভালকৈ চাব পাৰিবৰ কাৰণে ভিডিঅ'ত উঠিব পাৰিবৰ কাৰণে বহুত বেছি লাইট দিব নোৱাৰি তো আপোনালোকে যেতিয়া ভিডিঅ'টো চাব মোবাইলত অকণমান ব্ৰাইটনেছটো বঢ়াই ল'ব তো এইযোৰ কাপোৰ ব্লু কালাৰত আছে এইযোৰ কাপোৰ ব্লু কালাৰত আছে আৰু ব্লু কালাৰৰ গুণাৰে ৱৰ্ক কৰা আছে আৰু হোৱাইট গুণাৰে মিনা কৰি দিয়া আছে মেলি পেলাই দেখাইছোঁ এইযোৰ কালাৰটো খুব ধুনীয়া লাগিছে মৰম লাগিছে এইযোৰ আৰু গোটেইখনতে হেভি ৱৰ্ক কৰা হ'ব এইবিলাক এইটো চাওক এইটো এনেকৈ কৰি হেভি ৱৰ্ক কৰোৱা আছে এইটো চাওক এনেকৈ কৰি হেভিকৈ ৱৰ্ক কৰোৱা আছে ধুনীয়াকৈ কাম কৰোৱা আছে আৰু গোটেইখনতে কাম হ'ব কামটো গোটেইখনতে হ'ব যিহেতু মই অকণমান হেভি যোৰাই দেখাই আছোঁ এইটো ভিডিঅ'ত তো এনেকুৱাখিনি এনেকুৱাকৈ কাম থাকিব এইটো চাওক আঁচলটো এনেকৈ থাকিব মাজৰখনতো গোটেইখনতে কাম থাকিব এইবিলাক ছেট মোক বহুত বিচাৰি থাকে আগতে বহুত বেছি লৈছে এইবিলাক এতিয়া মই যিহেতু ভিডিঅ' বহুত দিন দিয়া নাছিলোঁ তথাপিতো হোৱাটছআপত যিসকলে জানে তেওঁলোকে লৈ আছে তো এইকেইটা সেইকেইটা হৈ গ'ল এইকেইটা হৈ গ'ল চাইড পাৰি মোৰ পেজত মাজে মাজে ৰিভিউবিলাক মই দি থাকোঁ বহুত বেছি ভাল ৰিভিউ আহে এইবিলাক ছেটৰ এইকেইটা চাইড পাৰি আছে চাইড পাৰিকেইটাও ধুনীয়াকৈ লগাই দিলে খুব ভাল লাগিব এইকেইটা আৰু এখন মেখেলা হয় মেখেলাখন লগতে মই ব্লাউজ পিচটো দেখাই দিওঁ কাৰণ ব্লাউজ পিচটো চবেই বহুত বেছি আজিকালি মানে কেনেকুৱা ধৰণৰ হয় চাব বিচাৰে তো এইখন মেখেলা হয় মেখেলাখন এনেকৈ কাম কৰা আছে আৰু ইয়াৰ কাপোৰটো চাওক কাপোৰটো বহুত ধুনীয়া হয় এইটো হৈ গ'ল ইয়াৰ কাপোৰটো আৰু এইটো ব্লাউজ পিচ হয় শ্লিপছত এনেকৈ ৱৰ্ক কৰোৱা আছে আৰু এইযোৰো আপোনালোকে লৈ পেলাই ধুনীয়াকৈ কিবা বিয়া পাৰ্টি চাৰ্টি ধুনীয়াকৈ এটেণ্ড কৰিব পাৰিব কালাৰত আছে ৰেড ৰেডত ৰেড গুণাৰে ৱৰ্ক কৰোৱা আছে আৰু হোৱাইট গুণাৰে মিনা কৰা আছে এইটো একেবাৰে হেভি ৱৰ্কৰ হ'ব গোটেইখনতে ফুল থকা হ'ব কিন্তু অলপ এইটো চাওক এইটো আঁচলটো হয় এনেকৈ লতা ডিজাইন কৰা আছে আৰু এইখিনি এনেকৈ কাম কৰা আছে আৰু মাজৰখিনি এনেকৈ ঘনকৈ বুটা কৰা আছে এইটো চাওক ঘনকৈ এনেকৈ ধুনীয়াকৈ বুটা কৰা আছে একদম ঘনকৈ মানে বুটা কৰা আছে হেভি ডিজাইনত হ'ব এইবিলাক আৰু এইটো আঁচলটো হয় কালাৰটো খুব ধুনীয়া লাগিছে এইটো খুব ধুনীয়া এটা কালাৰ লাগিছে খুব ভাল লাগিব আৰু এইখন মেখেলা হয় চাওক এইখন মেখেলা হয় মেখেলাখনো আহল বহল হ'ব আৰু এইখিনি শকত মানুহে কিন্তু ধুনীয়াকৈ পিন্ধিব পাৰিব আৰু এইটো ব্লাউজ পিচ হয় আৰু এইবিলাক কাপোৰ একদম বডিত বহুত এনেকৈ কৰি ফুলি নাথাকে ধুনীয়াকৈ আপোনালোকে শকত মানুহে পিন্ধিব পাৰিব আছে পিঁয়াজি কালাৰ টাইপত হ'ব এইটো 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 এটা কালাৰত আছে এইটো ছেম কালাৰৰ গুণাৰে ৱৰ্ক কৰা আছে আৰু হোৱাইট গুণাৰে মিনা কৰি দিছে হোৱাইট গুণাৰে মিনা কৰি দিলে যিবিলাক ছেম কালাৰৰ গুণা থাকে সেই গুণাখিনি ধুনীয়াকৈ ফুটি উঠে তো সেইকাৰণে কৰি দিয়া হৈছে এইটো চাওক এইটো এনেকৈ আঁচলটো আছে হোৱাইট গুণাত মিনা কৰি আৰু মাজৰখিনি ছেম কালাৰৰ গুণাৰে এনেকৈ ৱৰ্ক কৰোৱা আছে কাপোৰখনত কাম কৰা আছে ভিডিঅ'ত দেখিছে নাই নাজানো কিন্তু কাপোৰখনত ধুনীয়াকৈ কাম কৰা আছে এইটো চাওক
ধুনীয়াকৈ কাম কৰা আছে। এইটো গোটেইখনতে হ'ব এনেকৈ কাম কৰা। এইটো আঁচলটো হয় আৰু মই ছাইড পাৰিকেইটা দেখাই দিছোঁ। এইটো চাওক, মই লৈ পেলাই দেখাইছোঁ কাৰণ তেতিয়া আপোনালোকে এটা আইডিয়া কৰিব পাৰিব যে কেনেকুৱা লাগিব পিন্ধিলে। এইকেইটা ছাইড পাৰি হয় আৰু লগত এখন মেখেলা আছে। মই ব্লাউজখন চাওক, একেবাৰে ওপৰলৈকে কাম আছে, এখন মেখেলা হয় আৰু লগত এইটো ব্লাউজ পিচ আছে, লগত এইটো ব্লাউজ পিচ আছে। আৰু এইযোৰ কাপোৰো আপোনালোকে লৈ পেলাই ধুনীয়াকৈ পিন্ধিব পাৰিব। সেয়া চাওক, এইটো আছে গ্ৰীণ কালাৰত আৰু গ্ৰীণ কালাৰৰ কামেই আছে। এইটো গুণা নহয় কিন্তু, এইটো অলপ সূতা টাইপৰ কাম কৰা আছে। এইটোত গুণা কাম কৰা নাই। এইটো এইটো গ্ৰীণ কালাৰৰ সূতাৰে কাম কৰা আছে আৰু এই যিটো বগা বগা দেখিছে সেইটো গুণাৰে মিনা কৰি দিছে। এইযোৰো খুব ভাল হয়। এইযোৰ মই এইটো ডিজাইন আগতেও আহিছিলে, তেতিয়া মই চেল কৰিছিলোঁ, বেলেগ বেলেগ কালাৰত আহিছিলে, এতিয়া এইটো গ্ৰীণ কালাৰত আহিছে। এইটো চাওক এনেকৈ কৰি আছে আৰু হোৱাইট গুণাৰে মিনা কৰা আছে। এইটো চাওক এনেকৈ কৰি আছে, গোটেইখনতে আছে, অল অভাৰ ৱৰ্ক হ'ব এইবিলাক। এইটো চাওক, এইটো আঁচলটো হয় আৰু এইটো ছাইড পাৰি হয়। কালাৰটো গ্ৰীণত খুব ধুনীয়া লাগিছে। এইটো চাওক, এখন মেখেলা হয়, মেখেলাখন ওপৰলৈকে ফুল আছে আৰু ব্লাউজৰ শ্লিপছত একদম হেভিকৈ ৱৰ্ক কৰাই দিয়া আছে। এইটো চাওক, 3/4 শ্লিপছৰ কাৰণে কাম কৰোৱা হৈছে। এইটো চাওক এনেকৈ কৰি কাম কৰোৱা হৈছে আৰু এইযোৰো আপোনালোকে ল'ব পাৰিব। নেক্সটযোৰ দেখাই দিছোঁ মই, এইযোৰ লেভেণ্ডাৰ কালাৰত আছে আৰু তাতকৈ অলপ ডাৰ্ক কালাৰৰ গুণাৰে ৱৰ্ক কৰোৱা আছে। ডাৰ্ক কালাৰ মানে অকণমান পিঁয়াজী কালাৰ টাইপৰ গুণাৰে ৱৰ্ক কৰা আছে আৰু হোৱাইট গুণাৰে মিনা কৰি দিয়া আছে। এইযোৰো খুব ধুনীয়া হয়। এইযোৰ আগতে দেখুৱাইছিলোঁ ব্লু কালাৰৰ যিটো ডিজাইন হয় সেইটো ডিজাইন হয় কিন্তু কালাৰ বেলেগ হয়। মই এইকাৰণেই দেখাই দিছোঁ, প্ৰত্যেকটো কালাৰতে ডিজাইনবিলাক বেলেগ বেলেগ লাগে। এইটো চাওক এনেকৈ কৰি আছে, এইটো মাজৰখিনি আছে। আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক যদি চাই ভাল পাইছে প্লিজ শ্বেয়াৰ কৰি দিব। এইটো চাওক ছাইড পাৰি হয় আৰু এইটো এনেকৈ কৰি আছে। আৰু ফেচবুক পেজত চাই থাকিলে ফ'ল' আৰু লাইক কৰি থ'ব। এইটো এইকেইটা ব্লাউজ, এইকেইটা ছাইড পাৰি হয় আৰু মেখেলা ব্লাউজ পিচ দেখাই দিছোঁ। এইটো কালাৰ খুব বেছি ধুনীয়া লাগিছে। এইটো চাওক, এইটো খুব ধুনীয়া লাগিছে। এইটো এনেকৈ কৰি আছে আৰু ইয়াৰ কাপোৰটো চাওক, এইটো কাপোৰ হয় আৰু এইটো ব্লাউজ পিচ হয়। এইটো শ্লিপছত এনেকৈ ৱৰ্ক কৰোৱা আছে। আৰু আজিলৈ মোৰ ভিডিঅ' ইমানেই। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। তো সকলো বহুত বেছি সুখেৰে থাকক, তাৰে কামনাৰে নমস্কাৰ।